আমি ফাইনেল করিম, বাপেরে আহি আকো ফুহিয়া ফুহিয়া কথা খুদি থাকিব, তাতকে নিজে আহি পেলা ফাইনেল করক। সোয়ালি কিজনী কেনেকুৱা? চাকরি টাকরি নকরে, এগারাকিয়ে নাচি নাচিয়ে কথা পাতি থাকিলে। কেলে নার্ভর গন্ডগোল আছে নাকি? নহয়, ডান্স ইন্ডিয়া ডান্সার অডিশন দিব বলে। আপুনি কিন্তু বৰ সাহসী দেই, মানি গৈছো পাই। এইটো সাহসৰ কথা নহয় আই, এইটো হল ট্ৰেনিংৰ কথা। আমাৰ দৰে পুলিচ অফিচাৰ বিলাকৰ এই ট্ৰেনিং থকা কাৰণে চুৰি ৰাগৰ পৰা আপিটো বাচি গেল। মোৰ পৰামৰ্শ বিচাৰিছেতো? হয়, প্ৰথমতে আপোনালোকে ডাক্তৰৰ ট্ৰিটমেণ্ট লওক, ইয়াতে দেখুৱাওক ভাল ভাল ডাক্তৰ আছে। যদি ইয়াতে ভাল ফল নাপায় তেনেহ'লে বাহিৰলৈ লৈ যাব। আক হয় নেকি? দেউতা আহি আছে? অঁ ঠিক আছে, মই বাছ ষ্টেণ্ডলৈ মোনক পঠিয়াই দিম দে, ভাল চিটত বহুৱাই পঠিয়াইছোতো। অঁ অঁ আহি পোৱাৰ লগে লগে মই তোক ফোন কৰিম দে। অঁ হ'ব দে। হেৰি, কোনে ফোন কৰিছিলে? দেউতা আহি আছে বোলে, বুজিছা? এ হয়, বাছৰ আগৰ চিটত বহি আহিছে নে বাৰু? ভাল চিট এটা পাইছে বোলে। অঁ, পিছৰ চিটত আহিলে আকৌ মোৰ ঘূৰাব পায়। তুমি এটা কাম কৰিবাচোন, স্কুটাৰ এখন দি মোনক বাছ ষ্টেণ্ডলৈ পঠিয়াই দিবা। অঁ পঠিয়াই দিম দিয়ক। আৰু এটা কাম কৰিবা, দেউতাৰ বিছনাখন ঠিক কৰি থবা। আপুনি একদম চিন্তাই নকৰিব, মই এইকেইদিনতে দেউতাৰ আকৌ ৰুমটো বিছনাখনেই কিয়, গোটেই ৰুমটোৱে ধুনীয়া কৰি থৈ দিছোঁ, পিন্ধা কাপোৰযোৰলৈকে ঠিক কৰি থৈছোঁ। দেউতাই বোলে মাংস খোৱা বাদেই দিছে, অকল মাছে খায়। হয় নেকি? তেনেহ'লে আপুনি কাম এটা কৰিব, এই জাহাজঘাটৰ পৰা লোকেল মাছ এটা লৈ আহিব। ঠিক আছে, হ'ব দিয়া। অঁ আপুনি কেনিবা যাব নেকি এতিয়া? না, আছোঁ, অলপ দেৰি আছোঁ। এই কালি যে আহিছিল ছোৱালীকেইজনী, এই পিজি ছোৱালীকেইজনী যে, তাহাঁতি আকৌ আজি আহিব নহয়? এ মনত আছে দিয়া মোৰ। হাতীমুৰিয়াই ৰুমটো সলনি কৰিলে, ভালেই হ'ল, ছোৱালী কেইগৰাকী তাতে সোমাব পাৰিব। আমাৰ কিটচেনটো ৰেডি আছে অৱশ্যে। হ'ব দিয়া। ও জয়া, এইটোৱে পিজি দেখোন, নাম্বাৰটো একেটাই। পাব্লিচিটি যেতিয়া বেছি হৈছে, সিট বা আছে নে নাই? মাজনীহঁত ৰুবাচোন, এই তোমালোকে কিবা পিজি চিজি বিচাৰি ফুৰিছা নেকি? অ আংকেল, আংকেল আংকেল শব্দটো শুনি অখজা অখজা লাগিছে। তাৰমানে এইটো অঞ্চলত মোক আংকেল বুলি নামাতে, দাদা বুলি মাতে। তোমালোকে দাদা বুলি মাতিলে ভাল পাওঁ। দাদা এতিয়াহে বন্ধু ভাল লাগিছে, কোৱাচোন তোমালোকৰ প্ৰব্লেমটো কোৱা। আচলতে দাদা কি জানেনে, আমি গাৰ্লছ পিজিহে বিচাৰি আছো। হা? অৱশ্যে যোৱাকালি আমি এটা পিজি চাই গৈছো। ক'ত? এইটো বেনাৰ্জে। এইটো বেনাৰ্জে? এইটো পিজি আমাৰ বৰ পছন্দ হৈছে, আমাৰ চাৰিজনীৰে খুব সুবিধা হ'ব। কিন্তু এতিয়া আমি সিট বা পাওঁ নে নাপাওঁ? অৱশ্যে মালিকৰ ল'ৰাজনে আমাক সিট হ'ব বুলি কৈছিলে। মাজনী হয়, এইটো অৱশ্যে মোৰে পিজি। আপোনাৰ পিজি? আমি সিট পাম নে? আশা কৰিব পাৰা। কেইজনী থাকিবা? আমি চাৰিজনী আছো। এই চাৰিজনী আছে, আচলতে গুৱাহাটীত পিজি পোৱাটো বৰ টান, পিজি খোলাৰ লগে লগে বুকিং কৰি থৈ গুচি যায়। দাদা আমাৰ চাৰিজনীৰ কিবা এটা ব্যৱস্থা কৰি দিয়ক না। তেওঁ মোৰ খাচ বন্ধু, বুজিছানে, মই যি কওঁ তাকে মানি লয়, মোৰ কথা কোনোদিনে পেলোৱা নাই। তোমালোকে থকাটো ফাইনেল কৰিলে নেকি? হয়, এইটো পিজি আমাৰ চাৰিজনীৰ পছন্দ হৈছে, ছিকিউৰিটি আৰু এডভান্স দিয়ে দিম একেলগে। দেখাত বেচেৰিহঁত চকুত লগা, এইবিলাক ছোৱালী পিজিত থাকিলে গহীন গহীন লাগি থাকিব, আমি যাবলৈকে ভাল লাগিব। কাকতিকৈ কিবা এটা কৰিব লাগিব। দাদা, অ দাদা, কি চিন্তা কৰি আছে ইমানকৈ আপুনি? নাই নাই নাই, এই বেলেগ কথা চিন্তা কৰা নাই, তোমালোকৰ পিজি কথাটোকে চিন্তা কৰি আছিলোঁ। যদি সিট ফুল হৈ গৈছে কেনেকৈ মেনেজ কৰিম তাকে চিন্তা কৰি আছোঁ। দাদা কিবাকে চাৰিটা সিট ওলাই দিয়ক না। হ'ব, মই মানে বেলেগ এঠাইলৈ যাম বুলি ভাবিছিলোঁ। তোমালোকৰ প্ৰব্লেমটো দেখি এৰি থৈ যাবলৈ মন যোৱা নাই। হ'ব, মই কিবা এটা কৰি দিম, আহা মোৰ পিছে পিছে আহি থাকা, ফাকটো দিয়া চাওঁচোন। ব'লক ব'লক। তুমি হেলমেট কেনি পিন্ধা? হা,
তুমি হেলমেট নিপিন্ধি আনকি লেভেল দিয়ে ঘুরি থাকলি আর ইমান স্পীডত নাচবাচন। ও তোমার ঘর পুলিশ থাকার কারণে লেভেল এটা দি থাকা নয় তুমি? নাই নাই পিন্ধিম দিয়ক পিন্ধিম। আচ্ছা তুমি এটা যাও কত? ও মই অলপ বাস স্ট্যান্ডৰ পৰা আহোঁ। ও বাস স্ট্যান্ডত মানে মোৰ এৰিয়াতে ৰুম যাবা? কিয় যাও? আজি ককা আহিব নহয়, ককা কানিবলৈ যাওঁ। ও ককা আহিব নেকি? বাপ রে বাপ, ককা আহিলে কিন্তু ঘরখন জমি থাকে দা, আৰু মোৰ লগতো তাদাম জমনি হৈ থাকে। ও এটা কথা কবলৈ আপোনাক পাহৰিছিলো। কি? এই আজি পিজিত ছোৱালী সোমাব। পিজি? অ কেলে, মই যে গার্লস পিজিটো খুলিছো। অ আপোনাৰ ওচৰতে থাকিব, গোটেই সিকিউৰিটি দায়িত্ব আপোনাক দিলো। হ'ব দা, তুমি এনেকে দায়িত্ব দিছা যাতে দায়িত্ব পালন কৰিবই লাগিব। ও সিকিউৰিটি অলপ টাইট কৰিব লাগিব। অ ছোৱালী থকাৰ কথা, আচ্ছা মই আহোঁ দিয়ক। অ ৰব ৰব, তোমাক মই ৰাখিলো, তুমি মোৰ এৰিয়াত যাবা আৰু তুমি মোক লগত লৈ যোৱাকৈ যাবা না? যাব, ঠিক আছে, বল বল। মারা মারা, বাপ রে বাপ, যা বাপ রে বাপ। দেখি যা কিমান সুন্দর পরিবেশ। পিজি উপরত নে তলত? পিজি পিজি উপর উপর। বাহ, বড় ভাল লাগিব দে। হে প্রভু, কিবাকে রুমটো দিয়া আৰু প্ৰভু। হেৰা মাজনী হত, বুঝা এনেকুৱা পৰিৱেশৰ পিজি গুৱাহাটী মহানগৰীত পাবলৈ বৰ দিগদাৰ। অ কিহে কেওঁ, কি লেভেল দি আছে? লেভেল দিয়া নাই, আপোনাৰ ওচৰলৈ লক্ষ্মী লৈ আহিছোঁ। লক্ষ্মী লৈ আহিছে, ভালেই কৰিছে। মাজে মাজে এনেকৈ লক্ষ্মীবিলাক লৈ আহি থাকিব। এতিয়াতো আৰু আপোনাৰ ইয়াতো বিশেষ কাম নাই। নহয়, মই বেলেগ এঠাইত যাবলৈ ওলাইছিলোঁ, মাজনীহঁতক বাটতে পালোঁ, বোলো মালিকক দুৱাখনমান ক'ম, সেইকাৰণে ক'বলৈ আহিলোঁ। আমাৰ সেইফালে এওঁলোক চাৰিজনী ছোৱালী থকাৰ কাৰণে ছিট চাৰিটা মেনেজ কৰি দিয়ক, আপোনাৰ একো ঝামালা নহয়, খোৱাটোও কম খায়। আজিকালি ওলোৱা সেই এই পেলুৰ নিচিনা দীঘল দীঘল ফিটাবলৰ নিচিনা সেইখিনি খায়। আহোঁ আহোঁ দেই। থেংক ইউ দাদা। আচ্ছা, ই বেঠাই তাক দাদা বুলি মাতিব দিছে, তোক ৰহ মই। খুৰা? অঁ কোৱা, তোমালোকে পিজিৰ কাৰণে আহিছা? হয় খুৰা। বেটা কেওঁ হ'ল দাদা আৰু মই হ'লো খুৰা, ইয়াৰ পিছত চাম মই। খুৰা? অঁ কোৱা। আংকেল, আমি চাৰিজনী থাকিম, চাৰিজনীৰ কাৰণে ছিট হ'ব নেকি? আচ্ছা, তোমালোকৰ কথাবিলাক বাৰু মই বুজি পালোঁ, কিন্তু তোমাক মই কথা এটা সোধো, তুমি কথা কওঁতে নৃত্য ভংগীৰে কথা কোৱা নেকি? আংকেল, মোৰ সৰুৰে পৰা নৃত্য কৰি কৰি অভ্যাস হৈ গ'ল, সেইকাৰণে কথা ক'লে নৃত্য আহিয়ে যায়, বেয়া নাপাব দেই। বেয়া নাপাওঁ বাৰু, কিন্তু কথা এটা মই তোমাক সোধো, মানে কওঁ, তুমি সৰুৰে পৰা নাচ শিকা কাৰণে তুমি কথা কওঁতে মুদ্ৰা আহে, জাহাজত যিবিলাকে কাম কৰে তেওঁলোকে কথা কওঁতে জাহাজ যে লৰে তেনেকৈ কথা কয় নেকি? মই বজাৰৰ পৰা আহিলোঁ হা? বাৰু, বাকী কথাখিনিতো তোমালোকে গমেই পোৱা। নাই পোৱা নহয়। ছিকিউৰিটি আৰু এডভান্স এই দুটা মিলাই 4,000 টকা মোক 5 তাৰিখৰ আগতে দিব লাগিব। বয়ফ্ৰেণ্ড ৰুমত সোমোৱা নিষেধ, ৰাতি 8 বজাত হোষ্টেল বন্ধ। খুৰা, আমাৰ ইয়ালৈকে মাষ্টৰ আহিব পাৰিবনে? মানে মই এক্টিং কৰোঁ নহয়, এক্টিঙৰ মাষ্টৰ, এই ডান্স কৰে ডান্সৰ মাষ্টৰ, আৰু আমাৰ লগৰ নিপা তাই গান গায় গানৰ মাষ্টৰ, আৰু আমাৰ লগৰ যে মালা তাই আৰ্ট কৰে আৰ্টৰ মাষ্টৰ। অ' খুৰা, তেওঁলোক ইয়ালৈ আহিব পাৰিবনে আমাক শিকাবলৈ? মাষ্টৰবিলাকে পাৰিব, কিন্তু বয়ফ্ৰেণ্ডবিলাকে নোৱাৰে। নাও লিচন টু মি, ৰাতিপুৱা ব্ৰেকফাষ্ট 8টা বজাত, দুপৰীয়াৰ খাদ্য তোমাৰ 1টা বজাত, ইভিনিং টি 5টা বজাত, আৰু ৰাতি 10টা বজাত নিশাৰ আহাৰ দিয়া হ'ব। খানা সম্পূৰ্ণ ঘৰুৱা, আমি যি খাম তোমালোককো সেই খুৱাম। হ'ব খুৰা। অ' খুৰা, আপোনালোকৰ এইখিনিত আমি ৰিহাৰ্চেল কৰিব পাৰিমনে? পাৰিবা পাৰিবা, খালি তাপ চাপ নাভাঙিবা, ঘৰচৰবিলাক নাভাঙিবা, আৰু শুনা, তোমালোকৰ এড্ৰেছ প্ৰুফ আৰু যি যি কাগজ পত্ৰ লাগে সেইবিলাক দিবা, 2 কপি ফটো লাগিব। হ'ব আংকেল, আমি সকলো দিম। আচ্ছা, এতিয়া কথা হ'ল কি, তোমালোকৰ কাষৰ ৰুমতে এজন পুলিচ আছে, তেওঁক আমাৰ পাৰ্চনেল ছিকিউৰিটি কৰি ৰাখিছোঁ, তোমালোকৰ যদি কিবা দৰকাৰ হয় বা ভয় খোৱা তেওঁক তোমালোকে খবৰ দিবা। আৰু আমাৰ ঘৰত মোৰ পৰিয়ালত আছে মোৰ ল'ৰা আৰু মোৰ পৰিবাৰ, আমি সকলোৱে মিলিজুলি ৰান্ধি বাঢ়ি তোমালোকক খুৱাম, কিবা অসুবিধা হয় যদি লগে লগে জনাবা। ওপৰৰ সেই ৰুমটো দেখিছা নহয়,
সেইটোৱে তোমালোকৰ থকা ৰুম। তেনেহলে আজিৰ পৰাই আমি পিজি লম, পেমেণ্টটো আজিয়ে কৰি দিম। হ'ব, কিন্তু শুনা, এই যে অলপ আগতে তোমালোকক থৈ গ'ল যে দাদা, তেওঁ একচুৱেলি দাদা ন, তেওঁ মোতকৈও প্ৰায় 30-40 বছৰৰ ডাঙৰ। শ্মশানলৈ যাওঁ যাওঁ কৰিয়ে আছে। তেওঁৰ নাম হ'ল চেনিৰাম। তোমালোকে তেওঁক চেনি খুৰা বুলি মাতিবা দেই। তেনেহলে আমি আপোনাক দাদা বুলি মাতিম নেকি? দাদা বুলি মাতিব দি ঘৰৰ গৃহকণ্ডল নলগাওঁ, মই মূৰ্খ নহয়। নালাগে নালাগে, মোক আংকেল বুলি মাতিলেই হ'ব। তেনেহলে আমি আহোঁ আংকেল। আহিছোঁ দিয়ক। ভাল, ছোৱালীকেইজনী কথাই বতৰাই বেয়া হ'ব নালাগে, কিন্তু তথাপিও এবাৰ সাপে খালে নেউললৈকে ভয়। এই কিবা বোলে নে কিছুলৈকে ভয়। ইহঁতক 3 তৰপীয়া ইনভেষ্টিগেশ্যন কৰিব লাগিব, যাতে ইহঁতে পৰ্যাতি কৰিব নোৱাৰে। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকো ফিলছ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মাছালা, স্নেপডিল, নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ, পলকটেমি হলি হয়, ৰূপা চফ্ট লাইন, ফলিনি, নেৰোলেক সুৰক্ষা, চকি অৰ নাথিং, ৱাইল্ডষ্টোন কোড, টিভিএস এক্সেল 100, আইডিয়া 4G, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, মুথুট ফাইনেন্স, টিভিএস আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্রেশ ডেৰী হোৱাইটনাৰ, চাইকেল পিয়ৰ আগৰবাতি আৰু নিহাৰ জেচমিন। এইডাল জানো তুমি আগৰ বাৰ অহাৰ আগতেই নে যাওঁতে ব্ৰকেন হল, পাহৰি থাকিলো নহয়। আৰু এটা কথা নহয়, কি ককা, এইবিলাক নহ'লে ইয়াতে খালী হৈ আছে কিয়া? কি হাৰাম চাদা, হেমন্তই একো নকলেই নেকি? এটা কথা মনত ৰাখিবি, গছ থাকিলেহে মানুহ থাকিব। হ'ব দিয়া, এইবোৰ কথা পিছত পাতিম, এতিয়া ভিতৰলৈ যাওঁ বোলে। মই এতিয়া ইফালে গেলি যে, তুমি বেগ মাৰিবা যে, একেলগে যাওঁ। তই কিন্তু দিনে দিনে বিৰাট ফানি হৈ গৈ আছ। আপুনিনো কেলে এইবোৰ ভাৰ বৈ আনিব লাগে কওকচোন, আপুনি দেখোন অকলে মানুহটো অহাই টান। একো নহয় দিয়া। দেউতা, গাঁৱত সকলোৰে ভালনে? সকলোৰে ভাল,
তোমালোকে ভালে আছা? অঁ আছো আৰু। এই বজ্জাতো হাদ্দি হেমন্ত লৈ গ'ল। এখেত অকণমান বজাৰলৈ গৈছে। আমাৰ ইয়াত মানে নতুনকে ছোৱালী কেইজনীমান থাকিবলৈ আহিব। মানে মই ছোৱালীৰ পিজি এটা খুলিবলৈ লৈছো, তাৰ কাৰণে বজাৰ কৰিবলৈ গৈছে। ছোৱালীৰ পিজি? এই প্ৰথম অৱস্থাত আমিয়ে গোটেইবিলাকে ৰাগি ভাগি ৰান্ধিম, পিছলৈ কিবা এটা কৰিব লাগিব আৰু। এই পিজিটো ক'ত খুলিবা? এই ওপৰতে খুলিম। বাৰু ছোৱালীবিলাক চাই চিন্তি ল'বা। আজিকালি পিজিত বহুত কিবা কিবি ঘটনা হয় বুলি টিভিয়ে চিভিয়ে চাই আছো। অঁ মই অৱশ্যে কথাবোৰ পতা নাই, এখেত আৰু মোনেহে কথা পাতিছে, ভাল বুলিয়েই কৈছে বাৰু। এই ছোৱালীবিলাকে কি কৰে? কৰাকে তেনেকে একো নকৰে, কোনোবাই গান শিকি আছে, কোনোবাই নাচ শিকি আছে, কোনোবাই আৰ্ট শিকি আছে, তেনেকুৱা আৰু। অ দাদা আহক ভিতৰলৈ আহক, ভৰি হাতকেইটা ধুই চাহ একাপ খাই লগি আহক। আহক ভৰি হাত ধুই লৈ চাহে বুস্কুটে খাব আহিব। আৰু এটা কথা নহয়, তই যে এইপিনৰ পৰা আহিলি, ওপৰটো মই এৰি দিলো। ওপৰটো এৰি দিলো মানে ছোৱালী পিজি থাকে আকৌ, আৰু কলিতা তাতে আছে। তেতিয়াহ'লে হ'লে আৰু কলিতাৰ গৃহকণ্ডল আৰম্ভ হৈ গ'ল। গৃহকণ্ডল মানে ক'তা কোনো নাই দেখোন, এই কেওঁতে এনেই ক'লে নেকি পিজিৰ ছোৱালী অহা কথাটো তাৰমানে মিছা? কেওঁতে মোক কিবা পৰীক্ষা কৰিয়ে চাইছে নেকি? ছোৱালী টোৱালী কোনো নাই দেখোন, ওপৰত নে তলত? ওপৰততো হাতীমুৰীয়া আৰু কলিতা থাকে। নাই নাই ওপৰত নহয়, তলতেই হ'ব, সেইটো ঘৰেই হ'ব কি জানো। এইটো হাতীমুৰীয়া দেখোন, ইয়াকেই সোধো, ইয়েই ক'ব পাৰিব আচল কথাটো। অ চেনিমাই চেনিমাই দুগালত, চেনিমাই দুগালত চুমা দি যোৱা। হাতীমুৰীয়া দেখোন কোন ফালে? অ বৰকাইদে দেখোন, হে অকলে অকলে ইয়াত কি কৰি আছে পাই? আৰু তহঁতৰ খবৰ লওঁ বুলি আহিলো। আমাৰ খবৰ ল'বলৈ? এই তোৰটো এতিয়া গাখীৰতে মহৰ খুটি হে। বৰকাইদে যে কি কথা কয়, লাজ লাগি যায় পাই। এইটো লাজ লাগিবলৈ কি হ'ল হে? কিনো বেয়া কথাটো ক'লো? তোৰ বয়স আছে, এই সুযোগতে কিবা এটা কৰি ল, ইমান দিনে ভাবি চিন্তিহে আছিলি, এতিয়া ছোৱালী আহি তোৰ সন্মুখত হাজিৰ, তই আকৌ মনটো পেলাই নিদিবি? অ নাই মন পেলাই দিয়া নাই, সেইকাৰণে এই বাইনকুলা এডাল ভাল কৰি আনিবলৈ ওলাইছিল। কিয় কিবা বেয়া হৈছে নেকি? অঁ অলপ বেয়া হৈ আছিল, কি যে ওচৰ বস্তু দূৰত দেখো আৰু দূৰৰ বস্তু চাব বিচাৰিলে ওচৰত দেখো। তেতিয়াহ'লে ঠিক কৰি ল, আকৌ কোন প্ৰথমে যিজনে এইটো বস্তু বনাইছিল সি তাৰ চকু দুটাৰ সুবিধাৰ কাৰণে সেইমতে বনাই লৈছিল, এতিয়া তই নিজৰ চকু দুটাৰ সুবিধাৰ কাৰণে সেইমতে বনাই ল। অঁ কাইদেউ এইডালৰ আৰু এটা দুখ আছে, কি বোৱাৰীলৈ এডালেৰে চালে ছোৱালী দেখো আৰু ছোৱালীক চালে বোৱাৰী দেখো পাই। অ' তেতিয়াহ'লে এইডালত ভাল গোলমাল আছে দেই, পৰাপক্ষত ব্যৱহাৰ নকৰিবি, এটা ভাল মেকানিকক দেখুৱাই ল'বি, বুজিছ? অঁ অঁ আৰু এটা কথা নহয়, তই যে এইপিনৰ পৰা আহিলি, ওপৰটো মই এৰি দিলো। ওপৰটো এৰি দিলো মানে ছোৱালী পিজি থাকে আকৌ, আৰু কলিতা তাতে আছে। তেতিয়াহ'লে হ'লে আৰু কলিতাৰ গৃহকণ্ডল আৰম্ভ হৈ গ'ল। গৃহকণ্ডল মানে তই সেইবোৰ কি বুজিবি, যিসকলে সংসাৰ কৰিছে তেওঁলোকেহে বুজি পায়। ক'ৰবাত যদি ছোৱালীৰ লগত কথা পতা দেখিলে হ'লেই আৰু মুখখন এপাচিমান কৰি ফুলালুচিৰ দৰে বহি থাকিব। বুজি পালোঁ কাইদেউ, পুলিচ কাইদেউ কিন্তু বৰ ডাঙৰ কেলেংকাৰীত পৰিব, কেনেবাকৈ যদি কলিতা বয় দেখা পায়। চাই থাকিবি, সেই বাঁহ ফলা দি কলিতাৰ সংসাৰ চেৰেককে ফাটি যাব। অৱশ্যে তোৰ তলৰ পৰা ওপৰলৈ চাওঁতে মূৰ ঘূৰাবলৈ অলপ কষ্ট পাবি। ৱা কাইদেউ, এই ডিঙিডালৰহে কষ্ট হ'ব, চকুকেইটাই যে বেছ আৰাম পাব, এইটো আছে নহয়। অ কাইদেউ মই আপোনাক এটা কথা সোধো। সোধ আকৌ।
মই আজিকালি টোপনিত বুঢ়া ডাঙৰীয়াক দেখো। বুঢ়া ডাঙৰীয়াক দেখো খেদিব লাগে, এইটোতো একেবাৰে সহজ কথা। হে কেনেকৈ? এটা কাম কৰিবি, তে গাড়ী এখনত জুই ধৰিবি, তাত শুকান খৰি নিদিবি, বুজিছন নাই, কেঁচা খৰি দিবি, ধোঁৱা ওলাব, সেইখন নিতুৰ বিচনাৰ তলত সোমোৱাই থ'ব। তোৰ টোপনি আহোঁতে যেতিয়া বুঢ়া ডাঙৰীয়া আহিব, সেই ধোঁৱা বুঢ়া ডাঙৰীয়াৰ নাকে মুখে সোমালে বুঢ়া ডাঙৰীয়া পলাই ফাট মাৰিব। অ কাইদেউ, কি যে ধেমালিখন কৈছে নহয়, অ ধোঁৱাই মোৰ চকু নাকত নুসুমাব জানো? সোমাব, তোৰ নাকে মুখে সোমাবলৈ দে। হেৰৌ, কিবা এটা পাবলগীয়া হলে কিবা এটা এৰিবই লাগিব, বুজিছনে? হেৰৌ, কিমাননো আৰু তোক বুজাম নিজৰ খাই, যাওঁ বল। অ বলক বলক। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচী চকো ফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মাছালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকি অৰ্ণাথি ৱাইল্ডষ্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বাজাৰ মুথুট ফাইনেন্স টিভিএস আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেৰী হোৱাইটনাৰ চাইকেল পিয়'ৰ আগৰবট্টি আৰু নিহাৰ জেচমিন